জাতিগত সংরক্ষণক লৈ 3 মেৰ পৰা মণিপুৰত আৰম্ভ হৈছিল গোষ্ঠীগত সংঘৰ্ষ 80 জনকৈ অধিক লোকৰ মৃত্যু হৈছিল সংঘৰ্ষত সেনাবাহিনীৰ কঠোৰ ব্যৱস্থা লোৱাৰ পাছত মাজতে কিছুদিনৰ বাবে শান্তি বিৰাজ কৰিছিল ৰাজ্যখনত কিন্তু দেওবাৰৰ পৰা পুনৰ অশান্ত মণিপুৰ পুনৰ ৰাজধানী ইম্ফলত হিংসাৰ জুই দেওবাৰে ইম্ফলৰ দুটা এলেকাত সংঘটিত হয় হিংসাত্মক ঘটনা ইম্ফলৰ সেৰো আৰু সুগনো এলেকাত গোষ্ঠীগত সংঘৰ্ষ সংঘাতত এগৰাকী আৰক্ষীকে ধৰি 5 জন নিহত গুৰুত্বপূৰ্ণ যে আজি মণিপুৰলৈ আহিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ হিংসাত জৰ্জৰ মণিপুৰৰ পৰিস্থিতি অধ্যয়নৰ বাবে মণিপুৰ ভ্ৰমণলৈ শ্বাহৰ ভ্ৰমণৰ সময়ত মণিপুৰক শান্ত কৰি ৰখাৰ আপ্ৰাণ প্ৰয়াস এম বীৰেণ সিঙৰ চৰকাৰৰ মণিপুৰত এতিয়া কুকি জনগোষ্ঠীয় সন্ত্ৰাসবাদীৰ দমনৰ তীব্ৰ অভিযান চলাইছে বীৰেণ সিঙৰ বিজেপি চৰকাৰে বৰ্তমানলৈ 40টা সন্ত্ৰাসবাদীক এনকাউণ্টাৰ আৰক্ষীৰ ইফালে পুনৰ হিংসা বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি মণিপুৰত অব্যাহত ইণ্টাৰনেটৰ কৰ্তন মণিপুৰত এতিয়া 31 মেলৈ কৰ্তন ইণ্টাৰনেট গুৰুত্বপূৰ্ণ যে গৃহমন্ত্ৰী অমিত শ্বাহৰ পূৰ্বে কেন্দ্ৰীয় গৃহৰাজ্যমন্ত্ৰী নিত্যানন্দ ৰায়ে কৰিছিল মণিপুৰ ভ্ৰমণ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লক্ষ্যৰে স্থলসেনা প্ৰধানেও কৰিছিল ৰাজ্যখন ভ্ৰমণ স্থলসেনা প্ৰধান মনোজ পাণ্ডে দুদিনীয়াকৈ কৰিছিল মণিপুৰ ভ্ৰমণ কিন্তু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ কৰা স্বত্তেও পুনৰ হিংসাৰ তাণ্ডৱ মণিপুৰত নতুনকৈ হোৱা হিংসাত্মক ঘটনা এতিয়া ৰাজ্যৰ বিজেপি চৰকাৰৰ বাবে বৃহৎ প্ৰত্যাহ্বান এনে পৰিস্থিতিত গৃহমন্ত্ৰী অমিত শ্বাহ 1 জুনলৈ থাকিব ৰাজ্যখনত মণিপুৰত স্থায়ীভাৱে শান্তি প্ৰতিষ্ঠাৰ বাবে বিশেষ কৌশল গ্ৰহণ শ্বাহৰ সংঘাতত লিপ্ত মেটে আৰু কুকি জনগোষ্ঠীৰ নেতৃত্বক শান্তিৰ বাবে আহ্বান জনাব শ্বাহে জনগোষ্ঠীয় সমন্বয় স্থাপনৰ উপায় উদ্ভাৱনৰ বাবে সামাজিক সংগঠন আৰু বুদ্ধিজীৱীৰে আলোচনাত মিলিত হ'ব গৃহমন্ত্ৰী ভয়াৱহ গোষ্ঠীগত সংঘৰ্ষ ইতিমধ্যে ভয়ংকৰ কুপ্ৰভাৱ পেলাইছে মণিপুৰৰ সমাজ জীৱনত গোষ্ঠীগত হিংসাৰ বাবেই 40,000 লোকে পলায়ন কৰিছে ৰাজ্যখনৰ পৰা গৃহমন্ত্ৰী অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণক লৈ এতিয়া গভীৰ প্ৰত্যাশা ৰাজ্যখনৰ শুভবুদ্ধিমান জনগণৰ কৌশলী ৰাজনীতিক অমিত শ্বাহে ৰাজ্যখনলৈ স্থায়ী শান্তি ঘূৰাই আনিব বুলি আশাবাদী জনগণৰ লগতে এম বীৰেণ সিঙৰ চৰকাৰো নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ